নিউজ এটিনৰ ডিজিটেল সংস্কৰণ লোকেল এটিনলৈ আপোনালোকক স্বাগতম জনাইছো এটা ইতিবাচক খবৰে আজিৰ দিনটো আৰম্ভণি কৰিব বিচাৰিছো উপস্থিত আছো নলবাৰী জিলাৰ কেন্দুকুছি গাঁৱত আৰু কেন্দুকুছি গাঁৱত যুৱ উদ্যোগী তপন দত্ত বৰুৱাই ম ভাবে কিছু কাম কৰিছে এই কামসমূহ আচলতে অসমৰ উপস্থিত হৈছো আৰু উপঙা ঘৰত আপুনি দেখিবলৈ পাব এই ধৰণে দুশ বিঘা মাটিত বিভিন্ন ধৰণৰ আহ মীন পালনে হওক বা ছাগলী পালন আৰু অন্যান্য যি খেতি ইয়াৰে পাৰে পাৰে আচলতে খেতি কৰি তপন দত্ত পৰুৱাই স্বাৱলম্বী হবলৈ সক্ষম হৈছে মোৰ লগত তৰ্পন দত্ত পৰুৱা নলবাৰী গাঁওখন কেন্দুকুচি আৰু আৰু দুখন গাওঁ সাঙুৰি আছে ভূতকটৰা আৰু সাতকটৰাধ কেন্দুকুছি গাঁৱৰ পৰা আৰম্ভ হৈছে কিন্তু এইটো এই গোটেই অঞ্চলটোৰ নাম এটা আছে কি খগাবিল বুলি এইটো একদম পুৰা লাইন এৰিয়া এটা পৰিত্যক্ত ভূমি আছিলে মানে নিজৰ নিজৰ মাটি আছিল মানে চৰকাৰী মাটি নহয় নিজৰ নিজৰ মাটি কিন্তু ইয়াতে একো খেতি নহৈছিল খুব দ মাটি আছিল পৰিত পানী কলম মেটেকা এইবিলাক ভৰি আছিল এইটো মাটি আমি এতিয়া মই বি এছ চি কৰি আছিলোঁ আপোনাৰ ৱাটাৰ মেনেজমেণ্ট আৰু এনভাইৰমেণ্ট চাইন্সত আৰু একে সময়তে মই আই আইত এটা কৰ্চো কৰিছিলোঁ ইণ্ডিয়া এণ্টাৰপ্ৰাইনশ্বিপ ডেভেলপমেণ্টৰ প্ৰগ্ৰেম ত' তাৰপিছত মই দেখিছিলোঁ ইয়াতে কি আছে মানে য'ত একো নাই তাতো কিবা বহুত কিবা কাৰণে পৰি আছে ইয়াত ধান খেতি নহয় কুঁহিয়াৰৰ খেতি নহয় কলৰ খেতি নহয় ত' কিবা বেলেগতো হ'ব ত' তেতিয়া ভাবিলো যে ইয়াতে মাছৰ খেতিৰ কাৰণে খুব উপযুক্ত ঠাই হ'ব যিহেতু মাটিটো পৰিত্যক্ত ভূমি মানে কোনো একো কৃষি কৰ্মত ব্যৱহাৰ কৰা নাই খুব কম দামৰ মাটি আছিল তেতিয়া আপুনি প্ৰায় ছেভেন থাউজেণ্ড ফাইভ হাণ্ড্ৰেড পাৰ বিঘা মাটি কিনি ইয়াতে ঘগাবিলত মই খাম আৰম্ভ কৰিছিলোঁ প্ৰথম যেতিয়া প্ৰথম জীৱনত মই প্ৰথম মাটি কিনিছো তেতিয়া আঠ বিঘা তিনি কথা তেৰ লেচা আৰু মোৰ আইডিয়াও নাছিলে এইখিনি মাটি কিমান হয় মানে মাটিৰ ওপৰত কোনো ধাৰা নাই নাই ত' আঠ বিঘা তিনি কথা তেৰ লেচা তাক কয় এইটো নাজানিছিলো জাষ্ট কিবা এটা বেলেগ কাৰণত আহি পেলাই ইয়াতে ত' ফাৰ্ম কৰিলোঁ তাৰপিছত এতিয়া প্ৰায় ধৰি লওক দুশ বিঘা জুৰি আছে গোটেই ফাৰ্মখন আৰু মাছৰ খেতিৰ লগতে মই প্ৰধান মুখ্য খেতি আন এটা কৰোঁ অমিতা খুব লাভজনক খেতি এইটো প্ৰায় এজোপা অমিতাৰ পৰা আমি প্ৰায় দুহেজাৰ টকা পাওঁ ত' আমাৰ ধৰি লওক অমিতাৰ পৰা বাজেট থাকে এতিয়া আমি লগাম আৰু বাৰবিলাক ৰেডি কৰিছোঁ আমি ধৰি লওক বছৰীয়া খেতি এখন ভেৰাইটি ধৰি লওক ৰেড লেডি চপনা এইবিলাক কৰোঁ ধৰি লওক পঞ্চাছ ষাঠি লাখ টকা অমিতাৰ পৰা আহে অমিতাৰ পৰা আহে

মানে যাৰে যাৰ ওপৰত প্ৰতিশোধ ল'ব ইচ্ছা গৈছিল ঘগা বিলত আনি মানুহটো জীয়াই যাই পঠিয়াই থৈছিল আৰু সেইখিনি সময়ত যে মই বি এছ চি কৰাৰ আগতে মই হায়াৰ ছেকেণ্ডেৰী পঢ়িছিলো নগাঁৱত কৰিছিলো নগাঁও গভমেণ্ট বইছত পঢ়িছিলো ত' তেতিয়াও মানে এই এই বদনামটো মানে ঠিকেই দি খাইছিলো কৈছে অ তোৰ ঘৰ তাতে নেকি এই নলবাৰীতে নেকি যে ঘগা বিল হে গণকোবৰ কুখ্যাত গণকোবৰৰ গাঁও সেইখনে নেকি ত' তেতিয়া মনত এটা আছিল যে মই এদিন ইয়াৰ পৰা গৈ ওলাই গৈ মই কুখ্যাতি কমচে কম মই দূৰ কৰিম মানে এটা লাজ পাইছিলো কিছুমান লাজ আছিল আগতে আমি পঢ়ি থকা সময়ত অতো গাঁৱলীয়া নেকি গাঁৱৰ নেকি তাৰে পিছত একে সময়তে বোলে এই ঘগাবিলো ঘৰ নেকি তাতে গাঁওখন গুচিখন নেকি ঠিক আছে মই পৰিচয়টো মই সলাবই লাগিব ত' তাৰপিছত আহিলো একেলগে মই ব্য়ৱসায় কথা ভাবিব লাগে জীৱ তেতিয়া দেখিলো যে প্ৰথম আমি পাৰিলো যে মাটিটোৰ দাম খুব কম আছিল ত' যেতিয়া মাটি কিনিছিলো কোনো মানে একচুৱেল ভাবা নাই মাটি কিনাৰ সময়ত যে পুখুৰী খান্দিব পাৰিম হা ত' তথাপিও তেতিয়া সংগ্ৰাম আৰম্ভ কৰিলো কৰি পেলাই বহুত তিকৃত অভিজ্ঞতাই মানে হেৰি কৰিলে মানে যিমানে বাধা পালো সিমানে আৰু আগুৱাই যোৱাৰ চেষ্টা কৰিলো মানে

তেনেকুৱা এটা সপোন লৈ মানে জে বহু এটা আছিল একেলগে পঢ়িব কাৰণে কৰিলো হাইকেণ্ডাৰ পাছ কৰি দি পাৰ্চেণ্টেজ কম কৰে চিট নাপালো ত' তেতিয়া আকৌ জেদি হৈ উঠিলো নহয় মই কলেজ মই নিজে খুলিম তলমান এই পুখুৰীটো আচলতে মাছ ভাগত আমি উপস্থিত আছো আৰু মাছ ভাগৰ পৰা যদি চাই আপুনি যিমান দূৰলৈকে দেখিব সিমান দূৰলৈকে আপুনি দেখিব কেৱল তপন দত্ত বৰুৱাৰ যি পুখুৰী এটা দুটা নহয় কিমানটা পুখুৰী আছে প্ৰায় ষোল্লটা পুখুৰী আছে এয়া আছিল তপন দত্ত বৰুৱা নলবাৰীৰ এগৰাকী যুৱ অধ্যক্ষ এগৰাকী কৃষক যিজন কৃষকে এতিয়া অসমৰ ইমূৰৰ পৰা সিমূৰলৈ এই যিটো আহ মাছৰুমেই হওক বা মাছ আহ মীন পালনে হওক ইয়াৰ জৰিয়তে নিজৰ চিনাকি দিবলৈ সক্ষম হৈছে অসমৰ যথেষ্ট সংখ্যক মানুহে তপন দত্ত বৰুৱাক জানে তপন দত্ত বৰুৱাৰ এই প্ৰয়াসক বিভিন্নজনে ধন্যবাদ জনাই বিভিন্নজনে ইয়ালৈ আহে এই অঞ্চলটো চাই এই কৃষিভূমিত দৰ্শন কৰে পৰিদৰ্শন কৰে কৃষি চাই এইদৰে আচলতে তপন দত্ত বৰুৱা দুশ বিঘা মাটিত বৰ্তমান দুশ বিঘা মাটি আপোনাৰ দুশ বিঘা মাটিত এই ধৰণৰ আহ যি আপোনাৰ মীন পালনে হওক বা অন্য মীন পালনৰ সমান্তৰালকৈ আহ ছাগলী পালন বা মাছৰুমৰ খেতি একে ঠাইতে কিদৰে কৰিব পাৰিছে সেয়া দেখাইছে লগতে এই অঞ্চলৰ বিভিন্নজনক সংস্থাপন দিবলৈ সক্ষম হৈছে